মানুহৰ পৰা কোভিড বিয়পিব পাৰে নে পোহনীয়া জন্তুলৈ? পোহনীয়া জন্তুৰ দেহত কোভিড হোৱাৰ আশংকা কিমান? আপুনি হয়তো ভাবিছে এজন কোভিড আক্ৰান্তৰ পৰা তেওঁৰ পোহনীয়া কুকুৰ বা মেকুৰীটোলৈ সংক্ৰমণ হোৱাৰ আশংকা কিমান থাকে। ইয়াৰ পূৰ্বে এই বিষয়টোক লৈ যদিও চিন্তাৰ কাৰণ বুলি ভবা হোৱা নাছিল, কিন্তু এই সন্দৰ্ভত প্ৰথমটো কেছ আহি পৰিছে ইউকেৰ পৰা। পোহনীয়া জন্তুৰ দেহত ধৰা পৰিছে কোভিডৰ আলফা ভেৰিয়েণ্ট। ইউকেৰ বিজ্ঞানীকে কুকুৰ মেকুৰীৰ দেহত আলফা ভেৰিয়েণ্টৰ ইনফেকশ্যন ধৰা পেলাইছে। দুটা পোহনীয়া মেকুৰী আৰু এটা কুকুৰৰ PCR টেষ্ট কৰাত ধৰা পৰিল COV2 আলফা ভেৰিয়েণ্ট পজিটিভ। আনহাতে PCR পৰীক্ষাৰ পিছত কেইটামান জন্তুৰ দেহত এণ্টিবডিজ ফৰ্ম হোৱা বুলিও জানিব পৰা গ'ল। বহু মালিকৰ কোভিড আক্ৰান্ত হোৱা ঘৰচীয়া জন্তুৰ শ্বাস প্ৰশ্বাসৰ সমস্যাই দেখা দিছিল, বিশেষকৈ সেইবোৰ জন্তুৰ দেহত যিবোৰৰ অলৰেডি কিছু সমস্যা আছিল। কেনেকৈ বিয়পে কোভিড কুকুৰ মেকুৰীৰ দেহলৈ? অধিকাংশ জন্তুলৈ সংক্ৰমণ ঘটিছে তেওঁলোকৰ কোভিড আক্ৰান্ত মালিকৰ পৰিয়ালৰ পৰা। পিছে মন কৰিবলগীয়া কথাটো হ'ল, মানুহৰ পৰা পোহনীয়া জন্তুলৈ কোভিড বিয়পিব পাৰে, কিন্তু জন্তুৰ পৰা মানুহলৈ তেনেকে নিবিয়পে। অৱশ্যে বিজ্ঞানীকে কৰা পৰ্যবেক্ষণ অনুসৰি পোহনীয়া জন্তুৰ ক্ষেত্ৰত কোভিড-19 সংক্ৰমণ তুলনামূলকভাৱে কম। নিউজ ডেস্ক রিপোর্ট টাইমেড। মানুহৰ পৰা কোভিড বিয়পিব পাৰে নে পোহনীয়া জন্তুলৈ? পোহনীয়া জন্তুৰ দেহত কোভিড হোৱাৰ আশংকা কিমান? আপুনি হয়তো ভাবিছে এজন কোভিড আক্ৰান্তৰ পৰা তেওঁৰ পোহনীয়া কুকুৰ বা মেকুৰীটোলৈ সংক্ৰমণ হোৱাৰ আশংকা কিমান থাকে। ইয়াৰ পূৰ্বে এই বিষয়টোক লৈ যদিও চিন্তাৰ কাৰণ বুলি ভবা হোৱা নাছিল, কিন্তু এই সন্দৰ্ভত প্ৰথমটো কেছ আহি পৰিছে ইউকেৰ পৰা। পোহনীয়া জন্তুৰ দেহত ধৰা পৰিছে কোভিডৰ আলফা ভেৰিয়েণ্ট। ইউকেৰ বিজ্ঞানীকে কুকুৰ মেকুৰীৰ দেহত আলফা ভেৰিয়েণ্টৰ ইনফেকশ্যন ধৰা পেলাইছে। দুটা পোহনীয়া মেকুৰী আৰু এটা কুকুৰৰ PCR টেষ্ট কৰাত ধৰা পৰিল COV2 আলফা ভেৰিয়েণ্ট পজিটিভ। আনহাতে PCR পৰীক্ষাৰ পিছত কেইটামান জন্তুৰ দেহত এণ্টিবডিজ ফৰ্ম হোৱা বুলিও জানিব পৰা গ'ল। বহু মালিকৰ কোভিড আক্ৰান্ত হোৱা ঘৰচীয়া জন্তুৰ শ্বাস প্ৰশ্বাসৰ সমস্যাই দেখা দিছিল, বিশেষকৈ সেইবোৰ জন্তুৰ দেহত যিবোৰৰ অলৰেডি কিছু সমস্যা আছিল। কেনেকৈ বিয়পে কোভিড কুকুৰ মেকুৰীৰ দেহলৈ? অধিকাংশ জন্তুলৈ সংক্ৰমণ ঘটিছে তেওঁলোকৰ কোভিড আক্ৰান্ত মালিকৰ পৰিয়ালৰ পৰা। পিছে মন কৰিবলগীয়া কথাটো হ'ল, মানুহৰ পৰা পোহনীয়া জন্তুলৈ কোভিড বিয়পিব পাৰে, কিন্তু জন্তুৰ পৰা মানুহলৈ তেনেকে নিবিয়পে। অৱশ্যে বিজ্ঞানীকে কৰা পৰ্যবেক্ষণ অনুসৰি পোহনীয়া জন্তুৰ ক্ষেত্ৰত কোভিড-19 সংক্ৰমণ তুলনামূলকভাৱে কম। নিউজ ডেস্ক রিপোর্ট টাইমেড।